নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকে চাবলৈ আৰম্ভ কৰিছে এক্সাম গেট এছামিছ ইউটিউব চেনেল বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই ইএ চি ই আৰ টি ডি এল এড প্ৰি এন টি টেষ্ট অৰ্থাৎ পেট পৰীক্ষাৰ বাবে যিসকলে যোৱা সাতাইছ মে'লৈকে আবেদন চলি আছিলে যিসকলে আবেদন কৰিছিলে সেইসকলৰ বাবে আজিৰ এই ভিডিঅ'টো বনাবলৈ গৈ আছোঁ আৰু প্ৰতিদিনে এচ ই আৰ টি পেটৰ যি চিলেবাছ সেই চিলেবাছখিনি কভাৰ কৰিবলৈ যত্ন কৰিম আমাৰ এক্সাম গেট এছামিছ ইউটিউব চেনেলটোত এচ চি ই আৰ টিৰ যি চিলেবাছ সেই চিলেবাছ মতে ইংৰাজী গ্ৰামাৰৰ পৰা প্ৰিপজিশ্যনৰ ওপৰত আজিৰ ভিডিঅ'টো ডিছকাশ্যন কৰিবলৈ গৈ আছোঁ সি ডাইট তেওঁ মৃত্যুবৰণ কৰিছিলে ডেছ এক্সিডেণ্ট দুৰ্ঘটনাত মৃত্যুবৰণ কৰিছিল তেওঁ কেনেকৈ দুৰ্ঘটনাত মৃত্যুবৰণ কৰা কৰিলে ওৱান ফ'ৰ এট ইন চাইটৰ পৰা অপশ্যন কোনটো হ'ব অপশ্যন হ'ব ইন যদি কোনোবা দুৰ্ঘটনাত মৃত্যুবৰণ কৰে তেতিয়াহ'লে ইন হ'ব ইয়াৰ বি নম্বৰটো আছে সি ডাইট তাই মৃত্যুবৰণ কৰিছিলে ডেছ ফেভাৰ জ্বৰত জ্বৰটো হ'ল বেমাৰ গতিকে জ্বৰ কলেৰা মেলেৰিয়া যদি তেনেকুৱা বেমাৰ বিভিন্ন বেমাৰ দিয়া থাকে ইয়াত বেমাৰ দিয়া থাকিলে আমি যদি বেমাৰ দিয়া থাকে তেতিয়াহ'লে কোনটো লিখিম অফ চাইডে অপশ্যন আছে ফ'ৰ আছে ওৱান আছে অফ আছে ইন আছে গতিকে চি ডায়েট অফ ফেভাৰ চি নম্বৰত আছে সি ডায়েট তেওঁ মৃত্যুবৰণ কৰিছিলে সি ডাইট ডেছ চুইচাইড আত্মহত্যা কৰি আত্মহত্যা কৰি মৃত্যুবৰণ কৰিছিলে গতিকে ইয়াত অপশ্যন দিয়া আছে বাই ওৱান ফৰ ইন গতিকে আমি ক্ষুদ্ৰটোতো কোনটো বাচি ল'ম বাই তেতিয়াহ'লে বাই হ'ব ইয়াৰ চাইডৰ পৰা বাই ইয়াৰ পিছত আছে ডি ৰাজু ডাইট ৰাজুৱে মৃত্যুবৰণ কৰিছিলে ডেছ হিজ কাণ্ট্ৰি দেহৰ বাবে মৃত্যুবৰণ কৰিছিলে দেহৰ বাবে ফৰ হিজ কাণ্ট্ৰি ফৰ হিচ কাণ্ট্ৰি এনেকুৱা এক্সাম্প'ল প্ৰতি বছৰ আহি থাকে গতিকে অকল প্ৰি এন টি টেষ্টৰ শিক্ষাৰ্থীসকলেই নহয় এইখিনি ক্লাছ এইট নাইন টেন সেইসকল ছাত্ৰত্ৰীৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হয় সি ডাইট ডেছ অভাৰ ইটিং বেছিকৈ খাই মৃত্যুবৰণ কৰিছিলে বা অ'ভাৰ ৱৰ্কিং বেছি কাম কৰি মৃত্যুবৰণ কৰিছিলে গতিকে এই ক্ষেত্ৰত অপশ্যন চাৰিটা দিয়া হৈছে ফ্ৰম অ'ন ফ'ৰ বাই এই চাইডে অপশ্যনৰ পৰা আমি খুডটোটো লিখিম কোনটো ফ্ৰম হি ডায় ফ্ৰম অ'ভাৰ ইটিং গতিকে ডাইটৰ যিখিনি একজাম্পল আছিলে সেইখিনি একজাম্পল দিলোঁ প্ৰতিটো কেটেগৰীত কেনেকৈ বহে ইন এক্সিডেণ্টৰ লগত ইন বহে ফেভাৰ বেমাৰৰ লগত অফ যদি ছুইচাইড কৰি মৃত্যুবৰণ কৰিছে বাই দেহৰ বাবে বা পিতৃ মাতৃৰ বাবে গতিকে সেইটো ফৰ অ'ভাৰ ৰিটিং অ'ভাৰ ৱৰ্কিং তেতিয়াহ'লে ফ্ৰম বহিব এইখিনি আমি দিলোঁ পিছত আছে পিছৰ এক্সাম্পল এক্সাম্পলত আছে দ্য বুক ইজ ডেছ দি টেবুল কিতাপখন টেবিলৰ ওপৰত আছে গতিকে এই ক্ষেত্ৰত আমি কি বহাম ইয়াত অপশ্যন দিয়া আছে ইয়েট টু ওৱান আৰু অভাৰ গতিকে ইয়াত বহাম আমি ও টেবুল ওৱান দি টেবুল কিয় লিখিছোঁ ফিজিকেল কানেক্ট হৈ আছে টেবুলৰ যি ছাৰ্ফেচ ছাৰ্ফেচৰ ওপৰত ফিজিকেল কানেক্ট হৈ থাকিলে যিকোনো বস্তুৰ লগত ফিজিকেল কানেক্ট হৈ থাকিলে অন হয় ঠিক একেদৰে ইয়াৰ বিউটিফুল হোৱাইট বাৰ্ট হোৱাইট বাৰ্ট ফ্লিউ ডেছ দ্য লিক ইয়াত কি ফ্ৰডৰ ওপৰতেই এজনী বগা চড়াই উড়ি আসলে উড়িছিল গতি এই ক্ষেত্রে আমি কি লিখিম এই ক্ষেত্রে আমি লিখিম অভার ও ভি ই আর কেন ইয়াত ফিজিক্যাল কানেক্ট হয়ে থাকা নাই গতি ইয়াত অভার হব উইথ এন আমলা উইথ এন আম্বেলা ডেস মাই হেড আই ওয়াজ এবল টু প্রটেক্ট মাই ফ্রম রেইন ইয়াত আছে ওয়ান আছে অভার আছে বাই আছে টু আছে গতিকে এটা ছাতিৰ দ্বাৰা মই বৰষুণৰ পৰা মোক নিজকে ৰক্ষা কৰিব পাৰিছিলোঁ গতিকে ইয়াত কি বহাম আমি ছাতিটো মূৰৰ লগত কানেক্ট হৈ থকা নাই ফিজিকেলি কানেক্ট হৈ থকা নাই ওপৰত আছে গতিকে ইয়াত অভাৰ লিখিমজিশ্যনটো অভাৰ এইকেইটা একজাম্পল গ'ল ইয়াৰ পিছত আৰু ইয়াত কেইটামান একজাম্পল লৈ আহিছোঁ ইয়াত আছে সি লিপছ লিপছ ড ইণ্ডিয়া তেওঁ ক'ত বসবাস কৰে ইণ্ডিয়া ভাৰতত ভাৰত এখন ডাঙৰ ঠাই গতিকে ইয়াত হ'ব ইন লিভ্ছ ইন ইণ্ডিয়া যদি ডাঙৰ ঠাইৰ কথা বুজোৱা হয় তেতিয়াহ'লে ইন হয় যদি সৰু ঠাইৰ কথা বুজোৱা হয় তেতিয়াহ'লে ইয়াত হয় একজাম্পল বি নম্বৰত আছে সি লিভচ ডেছ আই টি আই কলনী আই টি আই কলনী সৰু হয় গতিকে ইয়াত লিভছ এট এট ঠিক একদরে সি নম্বরটা আছে আই এম লিভিং ড্যাশ মাই কান্ট্রি ভাবে জিয়া আসু যদি ইয়াদ জিয়া থাকে আই এম লিভিং লিভিং ড্যাশ মাই প্যারেন্টস গতিকে এই ক্ষেত্রে আমি কি ভাবে বা মা দেতাকরভাবে জিয়াই থাকা বোঝালে আই এম লিভিং ফর মাই কান্ট্রি ফর হব ইয়াত ঠিক একদরে ডি নম্বর হিসু দ্য কাউ লিভস ড্যাশ গ্রাস গরুয়ে গাহ কায় জিয়াই থাকে খাই জীয়াই থকা বুজালে খাই জীয়াই থকা বুজালে তাত কি হয় তাত লিভ্ছ ওৱান গ্ৰাছ অন গতিকে বন্ধু দীঘল আজিৰ ইমানেই পৰৱৰ্তী ভিডিঅ'ত মই পুনৰ লগ পাম ধন্যবাদ